দেবাঙ্গ ডক্টর দেবাঙ্গ রাজনেয়োগ আমার সঙ্গে সংযুক্ত হয়ে আছে। 2004 চনত প্রথম স্থান দখল করেছিল দেবাঙ্গ রাজনেয়োগে। দেবাঙ্গ আপনার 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 সেই তেতিয়া প্রথম প্রথম পৃষ্ঠা শিরোনাম দখল করেছিল আপনি, এটা মানুষে পাহরিলে নাকি আপনার? মই পাহৰা বা মনত ৰখাটো বেছি গুৰুত্ব দিয়া নাছিলোঁ, মই লাইটাৰ নতুন সুধিছোঁ। মোৰ কথা আছিল, হয় মোৰ লক্ষ্যটো আছিল সদায় মই যিখিনি কষ্ট কৰি যিটো প্ৰথম স্থান পাইছিলোঁ আৰু যিখিনি শিকিলোঁ, শইকীয়া ছাৰেও ক'লে সেইখিনি কথাই যে যিখিনি আমি কষ্ট কৰোঁ সেইখিনি বহুত মূল্যৱান, আমি কিবা এটা শিকোঁ এই প্ৰচেছটোত, তেতিয়া আমি এটা মনত এটা ইচ্ছা থাকে যে মই হয়তো এজন ৰেংক হোল্ডাৰ হ'ব বিচাৰোঁ। আৰু সেই যিটো এটা মই প্ৰচেষ্টা যিটো এটা কষ্ট কৰিবলৈ শিকিলোঁ সেইটো মই কণ্টিনিউ কৰি যোৱাটোৱেই মোৰ এটা ইচ্ছা আছিল। আৰু নেক্সট ফেজবিলাকত ধৰক মই ইঞ্জিনিয়াৰিং হওক বা মোৰ PhD কৰাতে হওক বা জব হিচাপেই হওক, মই তাতে সেই যিখিনি লাৰ্ণিং কৰিলোঁ, যিখিনি শিকিলোঁ, সেইখিনি মই কণ্টিনিউ কৰিব বিচাৰিলোঁ। আৰু আই থিংক মনত ৰখাটো হয়তো ভিতৰত সকলোৱে বিচাৰে যে এনেকুৱা এটা কাম কৰোঁ যিটো সকলোৱে মনত ৰাখক, কিন্তু সেইটো হয়তো মোৰ হাতত এণ্টায়াৰলি নাই, কাৰণ এজ শইকীয়া ছাৰেও ক'লে যে হয়তো বহুত বেলেগ বেলেগ ধৰক প্ৰফেশ্যনত আছে মানুহ, হয়তো আমি তেওঁলোকক নাজানো, কিন্তু তেওঁলোকেও দেশৰ কাৰণে পৃথিৱীৰ কাৰণে বহুতখিনি ভাল কাম কৰি আছে। হয়, দেশৰ পৃথিৱীৰ কাৰণে বহুত কাম কৰি আছে। মই আপোনাক আৰু এটা কথা সুধিব বিচাৰিম, যেতিয়া সাংবাদিকসকল আপোনাৰ ওচৰলৈ আহিছিল 2004 চনত, আপুনি যেতিয়া তেতিয়া তেওঁলোকে সুধিছিল স্বাভাৱিকতে কি হ'ব বিচাৰি বা ভৱিষ্যতত সপোন কি, যিটো কৈছিলে সেয়াই হ'লনে আপুনি? হয়, মই সেইটো সময়ত বহুতে সুধিছিলে তুমি কি হ'ব বিচাৰা, তো মই কৈছিলোঁ যে মই IIT গুৱাহাটীত জইন কৰিব বিচাৰোঁ। তো একচুৱেলি মই পাছত IIT JEE পাছ কৰি মই IIT গুৱাহাটীতে জইন কৰিলোঁ। চ' সেইটো এটা অহা মোৰ পূৰণ হ'ল, কিন্তু সেইখিনিতে মই তেতিয়া ৰিয়েলাইজ কৰিলোঁ যে সেইটোতে শেষ নহয়, এতিয়া মোৰ আছিল যে নেক্সট ষ্টেপটো হ'ল PhD কৰা। মই PhD কৰিলোঁ আৰু ফাইনেলি মই IIT গুৱাহাটী এজ এ ফেকাল্টি জইন কৰিলোঁ। গতিকে সেইটো সময়ত মই ৰিয়েলাইজ কৰিলোঁ যে হয় মানে ইমান দূৰলৈ চিন্তা কৰাৰ মানে হয়তো কেপাচিটি নাছিল, সক্ষম নাছিলোঁ মই, কিন্তু এটলিষ্ট এটা ফেজলৈ মই ডিচাইড কৰিছোঁ যে হয় মই IIT গুৱাহাটীত জইন কৰিম। মানে যি স্থান লাভ কৰা যি ঘটনা, সেই ঘটনাটোক বা সেই গোটেই প্ৰক্ৰিয়াটোক স্প্ৰিং বৰ্ড হিচাপে ব্যৱহাৰ কৰিছে আপুনি, ডক্টৰ দেবাংগ বুজাই হিচাপে ব্যৱহাৰ নকৰি? হয়, মানে মই জাষ্ট এটা কথা ক'ব বিচাৰোঁ যে যেতিয়া মই প্ৰথম ৰেংক পালোঁ, অফক'ৰ্ছ অলপ ষ্ট্ৰেছ আহে, অলপ মানে সকলোৰে পৰা যে তুমি ফাৰ্ষ্ট ৰেংক কৰিছা মেট্ৰিকত, গতিকে হায়াৰ ছেকেণ্ডেৰী তুমি ফাৰ্ষ্ট হ'বানে, সেই ধৰণৰ কুৱেশ্যন সোধে যিটো এজ মানে 1-2 মাৰ্কৰ কাৰণে প্ৰথম 10টা ৰেংকত থাকে, গতিকে সেইটো ক'ব পৰা নাযায়, কিন্তু এটা মানে প্ৰেছাৰ এটা পৰে। কিন্তু যিহেতু মই ফাৰ্ষ্ট ৰেংক কৰাৰ পাছত এটা ভাল হৈছিল যে মই মোৰ বাৰটো বহুত হাই হৈছিল, যে মই জানিছিলোঁ যে মই এতিয়া মোৰ সকলোৱে মোৰ প্ৰতি চাই আছে, গতিকে মই যিটোৱে কাম কৰোঁ হয়তো মোৰ সম্পূৰ্ণ মোৰ মানে যিখিনি মই পাৰোঁ মোৰ কেপাচিটিখিনি দিব লাগিব। চ' সেইটো মোৰ কাৰণে এটা যথেষ্ট ভাল হৈছিল মোৰ। হয়, ধন্যবাদ ধন্যবাদ ডক্টৰ নেওক, আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ। মই ষ্টুডিঅ'লৈ পুনৰ আহিম, আপোনালোক কিছু সময় অপেক্ষা কৰক, পুনৰ আপোনালোক তিনিজনৰ ওচৰলৈ যাব বিচাৰিম। মই আজিৰ মোৰ উদ্দেশ্য সেইটোৱে, আপোনালোকক অসমৰ দৰ্শকৰ ওচৰলৈ লৈ অহা, স্থান পোৱা হিচাপে পূৰ্বৰ মই পাঠক ডাঙৰী আপোনাৰ ওচৰলৈ আহিব বিচাৰিম। যিসকল পূৰ্বৰ স্থান পোৱা লোকসকলে যিখিনি মনৰ কথা ক'লে তাৰ পৰা কি মূল্যাংকন কৰে আপুনি, কেনেদৰে চায়? তেওঁলোকে বুজা হিচাপে নাই লোৱা, কিন্তু স্প্ৰিং বৰ্ড হিচাপে লৈছে, ভায়লিনাই স্প্ৰিং বৰ্ড হিচাপে লৈছে, সমান্তৰালকৈ তেওঁ ভায়লিনাই সংগীত চৰ্চা কৰে। নহয়, এইখিনি তেওঁলোকৰ অস্বাভাৱিক কথা একো নাই, তেওঁলোকে যিখিনি তেওঁলোকৰ অনুভৱখিনি পিছত হয়, সেই অনুভৱখিনি আৰু এক্সপিৰিয়েঞ্চ হয়, সেই এক্সপিৰিয়েঞ্চৰ এতিয়া এটা ৰেংক পালে যে তেওঁ সত্ৰীয়া নৃত্য কৰিব নোৱাৰে এনে কোনো কথাটো কথা নাই, যে তেওঁ অন্য কথাত তেওঁ এংগেজ নহ'ব এনে কোনো কথা নাই। আৰু এটা কথা আছে কি, এই ক্ষেত্ৰত যি ৰেংক পোৱাৰ ক্ষেত্ৰত মই আৰু এটা কথা কওঁ যে ৰেংক পাইছে কিন্তু তেওঁৰ জীৱনৰ উদ্দেশ্যটো কি, নিজৰ কাৰণে তেওঁ এটা কেৰিয়াৰ বিল্ডিং কৰিছে নে এটা মাইণ্ডছেট ফৰ ছ'চিয়েল ছাৰ্ভিচ, এই ধৰণৰ কথাবিলাকো কিন্তু আছে। মই এটা নিজৰ কেৰিয়াৰ বিল্ডিং এটা কৰিলোঁ, এজ এ পলিটিচিয়ান মই কেৰিয়াৰ বিল্ডিং এটা কৰিলোঁ উইদাউট এনি ৰেছপনচিবিলিটি। কোনোবা এজন অভিযন্তা হৈ পেলাই ৰাস্তা বনাইছে, দলং বনাইছে, সেইধৰণে সমাজক সেৱা কৰিছে, কোনোবাই তেওঁলোক শিক্ষক, তেওঁলোকে ছাত্ৰ ছাত্ৰীক পাঠদান কৰিছে, সেইধৰণে তেওঁলোকে সেৱা কৰিছে সমাজৰ। নহয়, গতিকে সমাজৰ যিটো সেৱা বা যিটো ভেলু ছিষ্টেম, সেই ভেলু ছিষ্টেমটো ইট শ্বুড বি ৰিভেলুড নাও, সেনেকুৱা কথাবিলাক হৈছে এতিয়া। যে কথাটো হৈছে কি, এতিয়া ধৰক আপোনাৰ বহুত আপোনাৰ যিসকলে ৰেংক পাইছে, ৰেংক পোৱা অভিযন্তা হৈছে, তেওঁলোকৰ বিৰুদ্ধে এতিয়া আপোনাৰ ক্ৰিমিনেল কেছ হৈছে, থাকিব পাৰে। পুনৰ আহিম এজন স্থান পোৱা ছাত্ৰ শিক্ষাৰ্থী আমাৰ সৈতে সংযুক্ত হৈছে। দিগন্ত, আপুনি খুব সম্ভৱ টিয়কৰ পৰা সংযুক্ত হৈছে, কোন আছে আপোনাৰ সৈতে, তেওঁৰ মনৰ কথা জানিব বিচাৰিম, স্থান পোৱা যিগৰাকী শিক্ষাৰ্থী। হয় হয়, পাৰ্থ ছাৰক আজি অত্যন্ত এটা ভাল লগা খবৰ, টিয়কৰ কাৰণে গৌৰৱ কঢ়িয়াই আনিলে, পঞ্চম স্থান লাভ কৰি ইতিমধ্যে শ্বেহনাজ, অঞ্জুম, ইয়াছমিন
যিগৰাকী শিক্ষাৰ্থীয়ে বেনগাৰ্ডেন হাই স্কুলৰ পৰা পঞ্চম স্থান দখল কৰিছে, অত্যন্ত এটা ভাল লগা খবৰ। মই পোনে পোনে পাৰ্থ, মই তেওঁৰ মনৰ ভাৱ ল'ম। আজিৰ তাৰিখটো আমি পুৱাৰে পৰা তেওঁৰ প্ৰতিক্ৰিয়া লৈছো, কিন্তু এই মুহূৰ্তত আমি অঞ্জুমাৰ কাষলৈ আহিছো। কি ক'বা, অত্যন্ত আজি এটা ভাল লগা দিন, এটা স্মৰণীয় দিন তোমাৰ কাৰণে। মোৰ আজি বহুত ভাল লাগিছে, মই এক্সপেক্ট কৰা নাছিলো, সেইটো কাৰণে তাৰ বহুত ভাল লাগিছে খবৰটো শুনি পেলাই। যিহেতু লকডাউনৰ কিছু প্ৰভাৱ পৰিছিলে, সমস্যা অলপ জটিল আছিলে, তাৰ মাজতো যথেষ্ট কষ্টৰ বিনিময়ত আজি এই ফলাফল, কেনেকুৱা ধৰণে প্ৰিপেৰেশ্যন নিজকে কেনেকুৱা ধৰণে কৰা হৈছিলে? প্ৰিপেৰেশ্যনটো তেনেকুৱা প্ৰিপেৰেশ্যন যেনেকুৱা মেট্ৰিকৰ কেণ্ডিডেটে এজনে কৰে তেনেকুৱা প্ৰিপেৰেশ্যন হোৱা নাছিলে, কাৰণ আমি ওৱান ইয়েৰ কমপ্লিটলি নেপালোঁ। আমাৰ বেটছটোৰ কথা কৈছোঁ, তেওঁলোকে ওৱান ইয়েৰ পঢ়া নাছিলে, তাৰ উপৰিও লকডাউনত বহুত মাহ গ'ল। তাৰপিছত আমাৰ ছেপ্টেম্বৰৰ পৰা স্কুল খোলাৰ পিছৰ পৰা পৰীক্ষা, তেনেকৈ কেইটামান ক্লাছ, তেনেকেই আৰু। পাৰ্থ চাওক, অঞ্জুমৰ দেউতাক আছে যিগৰাকী এগৰাকী ক্ষুদ্ৰ ব্যৱসায়ী, আৰু তেওঁ কিন্তু আমাৰ দিনৰ ভাগত এটা কথা অৱগত কৰিছিলে যে কোনো ক্ষেত্ৰতে অঞ্জুমক তেওঁ পঢ়াৰ ক্ষেত্ৰত অভাৱ অনুভৱ কৰিবলৈ দিয়া নাছিলে। মই অকণমান আপোনাৰ ওচৰলৈ আহিছো, আজি নিজৰ কন্যাৰ যিটো সফলতা, সেই সফলতাৰ আঁৰত আপোন পিতৃ মাতৃ হাতখন থাকেই, কি ক'ব, কেনেকুৱা অনুভৱ হৈছে এই মুহূৰ্তত? মই মানে ছোৱালীজনী যিটো আজি ৰিজাল্ট পাইছোঁ, সেইটো মই খুব সুখী হৈছোঁ। এইটো কাৰণে হৈছোঁ, তাইক যিকাৰণে কষ্ট কৰিছিলোঁ, যেনেকৈ আমি চলাব পাৰিব লাগিছিল তেনেকৈতো কৰা নাই, তাই যি বিচাৰিছে তেনেকৈ দিছোঁ আৰু, তেনেকৈ সম্পূৰ্ণ দিব পৰা নাছিলোঁ, কিন্তু তাই সুখী, তাই পঢ়িলে তেনেকৈ ময়ো আজি সুখী। মই আজি মানে তাইক লৈ খুব গৌৰৱান্বিত কৰোঁ, আৰু সকলো অসমবাসীকে মই কওঁ তাইক আশীৰ্বাদ কৰক ভৱিষ্যতে যাতে তাই কিবা এটা ভাল হয় আৰু। হয় হয় দিগন্ত, মই আপোনাৰ ওচৰলৈ অকণমান আহিছোঁ। হয় হয় দিগন্ত, কোনোবাই যদি স্থান পায়, সেই স্থানত আনন্দিত হৈ পৰে স্থানীয় লোকসকলে, স্থান পোৱা ছাত্ৰ ছাত্ৰীসকলে কেৱল নিজৰ কাৰণে নহয়, নিজৰ ঘৰখনৰ কাৰণে নহয়, এক আনন্দৰ পৰিৱেশ কঢ়িয়াই আনে সমগ্ৰ অঞ্চলটোৰ কাৰণে, সেয়া সঁচা কথা। আৰু তাৰ কাৰণে এক্সপেক্টেশ্যন বাঢ়ে সেই অঞ্চলৰ লোকসকলৰ বা অসমৰ লোকসকলৰ। মই এটা বিৰতি ল'ব লাগিব, বিৰতিৰ পিছত পুনৰেই আলোচনা আগবঢ়াই যাম। আমাৰ সৈতে সংযুক্ত হৈ থকা বৰ্ণালী ডেকা, দেৱাংগ আৰু অনুপম শইকীয়া, তেওঁলোকক আৰু দুটামান কথা সুধিম তেওঁলোকক, কিন্তু এই মুহূৰ্তত মই ল'ব লাগিব এটা বাণিজ্যিক বিৰতি।